ইউ এছ টি এমৰ মালিকজন মুছলমান সম্প্ৰদায়ৰ মানুহ হোৱা বাবে কংগ্ৰেছে এনেকৈ লাগি গৈছে উদ্ধাৰ কৰিবৰ কাৰণে যদি সেইজন মানুহ হিন্দু হ'লেহেঁতেন কংগ্ৰেছে কি কৰিলেহেঁতেন ইমান তুষ্টিকৰণ কৰিব নাপায় নহয় তাত পানী আহে নে নাই এইবাৰ পানী অহা দিনাখন আপোনালোক মোৰ লগত ওলাব ভূপেন বৰা ওলাব গৈ পেলাই মই একেলগে তাত থিয় হৈ থাকিম পানী আহে নে নাই চাব মই যুৱৰাজক নকওঁ তেওঁ টিপি পানীত ভিজিব বেয়া পাব কিন্তু ভূপেন বৰাটো মাটিৰ মানুহ ভূপেন বৰাটো মোৰ লগত যাব পাৰিব মই কি বেণ্ড পাৰ্টি নেকি য'তে মাৰি থাকিব মোক ঢোল এটাত যেনেকৈ পিটি থাকে মই ঢোল নেকি এইবিলাক কথা উত্তৰ পূবৰ গৌৰৱ হ'ব পাৰে তাতে গ'লেই গম পাব যে সোমালে মক্কাতে সোমাইছে নে গুৱাহাটীত সোমাইছে গমেই নাপায় সেইটো হ'ব পাৰে উত্তৰ পূবৰ গৌৰৱ কিন্তু অসমৰ গৌৰৱটো নহয় অসমৰ সংকট এতিয়া আমি গ্ৰীণ ট্ৰিবিউনেলতো যাম আৰু এনেকৈ ৰেহাই নিদিওঁতো গ'লেই লাজ লাগে নহয় মক্কাৰ তলেদি যাব লাগে আমাৰ কথাটো হ'ল যে তাত নামঘৰো কৰক মক্কা মদিনা কৰক চাৰ্চ কৰক তিনিটা কৰক তিনিটাৰ তলেদি যাম এটাৰ তলেদি কিয় যাম আজি যিটো তৰুণ গগৈয়ে কৈ গৈছে এবাৰ নহয় দুহেজাৰ পাঁচৰ পৰা চৈধ্যলৈকে মই পেপাৰ কাটিং ওলাইছোঁ পঁচিছটা পেপাৰ কাটিং পাইছোঁ এতিয়ালৈকে তেওঁ কৈছে মেঘালয়ে কেছ দিব লাগে মেঘালয়ে আমাক শেষ কৰিলে তেওঁ আৰু কৈছে তেওঁ অখিল গগৈকো দুখ দি থৈ গৈছে যে গুৱাহাটীৰ বানপানীৰ দোষী আনজন দোষী হ'ল অখিল গগৈ এইটো বিতৰ্কত মই নাযাওঁ কিন্তু তৰুণ গগৈ ডাঙৰীয়াই জীয়াই থাকোঁতে তেওঁ বাৰে বাৰে কৈ গৈছে যে জোৰা বাটৰ কাৰণে গুৱাহাটীত আৰ্টিফিচিয়েল বানপানী হয় তেতিয়া ইউ এছ টি এম নাছিলেই এদিন কিবা এখন ফাংচন হৈছিল তেতিয়া মই পাঁচ হাজাৰ বহা হলটো দেখিলোঁ সিদিনাখনেই মই প্ৰতিজ্ঞা কৰিলোঁ মই অসমত এনেকুৱা এটা হল বনাম তাতে গৈ যেতিয়া মই দেখিলোঁ যে এই অডিটৰিয়ামটো যদি ইয়াতে থাকে গুৱাহাটীৰ মানুহবিলাকে এওঁৰ ওচৰত আত্মসমৰ্পণ কৰিব অডিটৰিয়ামটো লোভত সেইকাৰণে খানাপাৰাত মই মনে মনে আহি জেদ কৰি ইউ এছ টি এমতকৈ ডাঙৰ অডিটৰিয়াম বনোৱাৰ কাম আৰম্ভ কৰিলোঁ মই মানুহটো বেলেগ ধৰণৰ হয় অহা নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী যেতিয়াই হওক আমাৰ ফাইভ থাউজেণ্ডৰ অডিটৰিয়াম আমি ইনোগ্ৰেট কৰিম যাতে মানুহ ইউ এছ টি এমত যাব নালাগে